नमस्कार বন্ধুসকল মই মোৰ চেনেল ভিনটেজ কালেকশন লৈ আপোনালোকক স্বাগতম জনাইছো আজি আপোনালোকৰ ওচৰত এটা বিৰাট চেলেঞ্জ লৈ আহিছো আৰু আপোনালোকে জানেই যে আজি আমি গুৱাহাটীবাসীয়ে লকডাউন মানি থকা প্ৰায় 5টা দিন অতিক্ৰম কৰিলে আমাৰ ইয়াত গেলামালৰ দোকানৰ পৰা মাছ মাংসৰ দোকানৰ হেউ শাক পাচলিৰ দোকানে সকলো বন্ধ অকল মাত্ৰ ফাৰ্মেচী কেইখন খোলা আমি যদিও আগতীয়াকৈ বজাৰ কৰি থৈছো তথাপি শাক পাচলিটো ইমান দিন নাথাকে লাহে লাহে গেলিবলৈ আৰম্ভ কৰিছে আৰু আপোনালোকে জানেই এই বৰষুণৰ বতৰ আগদিনা বজাৰ কৰি পিছদিনা আমি পেলাবলগীয়া হয় কিছুমান বস্তু যেনে ধৰক বিলাহীয়ে হওক বেঙেনাই হওক বা পটলেই হওক এইবিলাক বস্তু আমি পেলাবলগীয়া হয় তেনেস্থলত আমাৰ 5টা দিনটো অতিক্ৰম কৰিছে গতিকে শাক পাচলিৰ ভাণ্ডাৰ আমাৰ লাহে লাহে কমি আহিছে মাছ মাংসটো নাই গতিকে মই আজি আপোনালোকৰ ওচৰলৈ চেলেঞ্জটো হৈছে যিটো চেলেঞ্জ লৈ আহিছোঁ সেই চেলেঞ্জটো হৈছে যে আজি দুপৰীয়াৰ সাজত মই এই আধা ঘণ্টাৰ সময়ৰ ভিতৰতে এটা দুপৰীয়াৰ খানাটো ৰেডি কৰিম দুপৰীয়া সাজটো মই ৰেডি কৰিম পাঁচ সম্পূৰ্ণ পাঁচটা আইটেমৰে মাছ মাংস পনীৰ একো নাই শাক কিনা শাক পাচলিও নাই একো নোহোৱাকৈ মই পাঁচটা আইটেমৰে দুপৰীয়া সাজটো আধা ঘণ্টা সময়ৰ ভিতৰতে ৰেডি কৰিম বুলি ভাবিছোঁ আৰু আপোনালোকে চাব যে মই প্ৰেজেন্ট কৰিব পাৰোনে নোৱাৰোঁ যদি পাৰোঁ তেতিয়াহ'লে আপুনি জানিব যে এগৰাকী মই পাৰ্ফেক্ট অসমীয়া বোৱাৰী বা জীয়াৰী গতিকে আহক চাওঁ পাকঘৰলৈ যাওঁ কাৰণ মোৰ দেৰিয়ে হৈছে আধা ঘণ্টা সময়ৰ ভিতৰত মই ৰেডি কৰিব লাগিব বিশেষকৈ মাছ মাংস পনীৰ একোৱে নাই ডিমো নাই আনকি আৰু কিনা শাক পাচলিৰ ভাণ্ডাৰো কমি আহিছে গতিকে ব'লক পাকঘৰলৈ আৰু মই পাঁচটা আইটেমেৰে ভাত সাজ মই ৰেডি কৰিব সম্পূৰ্ণ অসমীয়া থলুৱা খাদ্য দেই থলুৱা খাদ্যৰে ভাত পাক ৰেডি কৰিব পাৰোনে নোৱাৰোঁ তাকে চাওঁগৈ ব'লক এতিয়া দাইল বহাবৰ কাৰণে মই কুকাৰটো গৰম হ'বলৈ দি থৈ গ'লোঁ আৰু মই দাইল ধুই মানি আহোঁ মানে কুকাৰ গৰমেই হ'ল এয়া পাঁচফোৰণ ইয়াত দিয়ে দিলোঁ আৰু পিঁয়াজ নহৰু আদা এইখিনি ইয়াতে দি ফুৰণ মাৰিয়ে দিলোঁ কুকাৰটোতে যিহেতু মই লৰালৰি কৰিছোঁ এতিয়া ৰহৰ দাইলখিনি ইয়াতে দি দিম গোটেইখিনি দি ইয়াত অলপমান মিক্স কৰি ভাজি দিম তেতিয়া আকৌ বেলেগকৈ ফুৰণ নামাৰিলেও হ'ব এয়া কঁঠালৰ গুটি মই গুচাইয়ে থৈ দিছিলোঁ কঁঠালৰ গুটিখিনিও ইয়াতে দি দিলোঁ আৰু অলপমান গৰম পানী ইয়াত দি দিছোঁ এতিয়া ইয়াত নিমখ হালধি সেইখিনি পৰিমাণ অনুসৰি দি দিম আৰু এইখিনি ইয়াত দি ভালদৰে লৰাই আৰু কুকাৰৰ এইটো বন্ধ কৰি দিলোঁ আৰু এতিয়া খাৰ বনাওঁ সেইকাৰণে ভীমকলৰ বাকলি মই এনেকৈ গেছতেই পুৰি লৈছোঁ আৰু অলপমান পানীত ইয়াৰ ছাইখিনি দি দিছোঁ অলপ সময় এনেকৈ তিয়াই থৈ দিম পানীখিনি খাৰ পানীখিনি ওলাবৰ কাৰণে এয়া মাটি দাইল লৈছোঁ মাটি দাইলখিনি সেই কুকাৰটোতে দি দিছোঁ একেবাৰে এইটো মই মাৰ পৰা শিকা এটা ৰেচিপি দেই খাৰৰ ৰেচিপিটো মই কোনো আধুনিকতা অনা নাই মায়ে শিকাই দিয়া নিচিনাকেই ইয়াতে মাটি দাইলতে এতিয়া নিমখখিনি দি দিম ইয়াত কিন্তু হালধি নিদিওঁ কাৰণ খাৰত হালধি নিদিয়ে আৰু এয়া কোমোৰা কাটি থৈছিলোঁ কোমোৰা দি দিছোঁ আৰু নহৰু আদাখিনি অলপমান বেছিকৈ মই থেতেলাই আনিছোঁ আৰু অলপ বেছি পৰিমাণেই দি দিছোঁ কাৰণ খাৰত নহৰু গোন্ধটো বৰ ভাল দেখি আৰু এইখিনি খাৰ পানীখিনি চেকি আনিছোঁ চেকি আনি এই খাৰ পানীখিনি ইয়াত দি দিছোঁ ছাইখিনি অৱশ্যে যাবলৈ দিব নালাগে ওপৰৰ ফটফটীয়া পানীখিনি দি দিলেই হয় এয়া মোৰ হৈ যাব কাৰণ ইয়াত এতিয়া মোৰ পৰিমাণ অনুসৰি পানী আৰু অলপ দি দিছোঁ তেজপাত দি দিছোঁ আৰু এতিয়া কুকাৰটো মাৰি অকণমান হুচে মৰাই দিম আৰু অকণমান কেঁচা মিঠাতেল দি দিছোঁ খোৱাৰ টেষ্টৰ কাৰণে এতিয়া এইখিনি কুকাৰ মাৰি হুচেল মাৰিলে হৈ যাব আৰু এতিয়া আহিলোঁ এয়া দহি কচুখিনি মই ইয়াত এনেকৈ চুচটো এৰুৱাই লৈছোঁ ক'লা দহি কচুটো স্বাস্থ্যৰ কাৰণেও ভাল ইয়াত আইৰণৰ পৰিমাণ বেছি থাকে সেয়ে মাজে মাজে কেতিয়াবা খাব লাগে তথাপি আজি মই চেলেঞ্জত যিহেতু অসমীয়া ট্ৰেডিশ্যনেল ফুড কৰিছোঁ অসমীয়া থলুৱা খাদ্য সেইকাৰণে মই দহি কচুটো আজি বনাইছোঁ আৰু এনেকৈ টুকুৰা টুকুৰ কৰি লৈছোঁ চুচখিনি কিন্তু একেবাৰে গুচাই লৈছোঁ দেই তেনেকৈ গোটেইখিনি মই এডাল এডালকৈ গুচাই ল'ম আৰু গুচাই পেলাই এনেকৈ এইখিনি চাফা কৰি ল'ম সম্পূৰ্ণকৈ যিহেতু লেতেৰা থাকিব পাৰে তাত ওপৰৰ যিখিনি বাকলিৰ নিচিনা থাকে সেইখিনি একেবাৰে আঁতৰাই দিম সকলো ফালৰ পৰাই এই চুচখিনি আঁতৰাই লৈ মই টুকুৰা টুকুৰ কৰি ল'ম আৰু এইখিনি হৈ গ'ল মোৰ গোটেইখিনি ইয়াত অলপমান নিমখ দি লৈছোঁ নিমখ দি অলপমান গৰম পানী দি অকণমান ঢাকি থৈ দিম কাৰণ এতিয়া বৰষুণৰ বতৰ ডিঙিত ধৰিবও পাৰে এনেই নথলেও হয় তেনেকৈ কিন্তু এতিয়া বৰষুণৰ যিহেতু বতৰ গতিকে ইয়াৰ খাৰটো যাওক বুলিয়েই মই এনেকৈ অলপ সময় কাৰণে ঢাকি থৈ দিম আৰু এতিয়া হৈ গ'ল এইখিনি এতিয়া পানীৰ পৰা টুকি পেলাম এয়া ক'লা পানীখিনিতো বাহিৰ হৈয়ে গৈছে এতিয়া ইয়াৰ পৰা গোটেইখিনি টুকি পেলাই থৈ ল'ম থৈ লৈ এতিয়া ইয়াৰ
খিনি বনাবলৈ আৰম্ভ কৰিম। এতিয়া এখন কেৰাহি মই গৰম কৰি লৈছোঁ, ইয়াত পৰিমাণ অনুসৰি মিঠাতেলখিনি দি লৈছোঁ আৰু ইয়াত এতিয়া অলপমান পাঁচফোৰণ দি লওঁ। এয়া পাঁচফোৰণখিনি গৰম ফুটিয়ে গৈছে, তেল গৰম হৈ গ'ল, গতিকে এতিয়া কাটি থোৱা পিঁয়াজ, এয়া পিঁয়াজ আৰু জলকীয়া আছে, পিঁয়াজখিনি ইয়াত দি লৈ ভাজি ল'ম। লগতে নহৰু আদা থেতেলাই থোৱা সেইখিনিও ইয়াত দি দিছোঁ এয়া, আৰু নিজৰ প্ৰয়োজন অনুসৰি জলকীয়াখিনিও দি দিব পাৰিম। এই জলকীয়া দি দিলোঁ, এতিয়া প্ৰয়োজন অনুসৰি যিখিনি মছলা, জিৰা গুড়ি, ধনিয়া গুড়ি, এইখিনি দি দিছোঁ ইয়াত, আৰু প্ৰত্যেকে নিজৰ নিজৰ পচন্দৰ মছলা দিব পাৰে, মই যিখিনি ভাল পাওঁ সেইখিনি দিছোঁ, জিৰা গুড়ি, ধনিয়া গুড়ি, হালধি গুড়ি, এইখিনি ইয়াত দি এতিয়া মচুৰ দাইল অলপ তিয়াই থৈছিলোঁ মই পানীত, আৰু এই মচুৰ দাইলখিনি ইয়াতে এয়া দি দিছোঁ, দি পেলাই অকণমান ভাজি ল'ম। এই মছলাখিনিতে মচুৰ দাইলখিনি দি অলপ সময় এনেকৈ ভাজি ল'ম। ইয়াত ৰেড চিলি পাউডাৰো দিব পাৰে, মই কিন্তু ৰেড চিলি পাউডাৰ দিয়া নাই কাৰণ মই বেছি জ্বলা নাখাওঁ, জলকীয়া যিহেতু দিছোঁ। এয়া নিমখখিনি পৰিমাণ অনুসৰি দি দিছোঁ আৰু। এতিয়া এই গুচাই থোৱা দহি কচুখিনি ইয়াত দি দিম। এয়া এইখিনি অলপ গৰম পানীত তিয়াই থোৱাই আছিল, এতিয়া লাহেকৈ ইয়াত দি ভাজি ল'ম। গোটেইখিনি লাহে লাহে দি মিক্স কৰি পেলালে এইখিনি এতিয়া লাহেকৈ লৰাই দিম, লৰাই মছলাখিনি ইয়াত মিক্স হ'বলৈ দিম আৰু এখন ঢাকোন মাৰি এতিয়া অলপ সময়ৰ কাৰণে সিজিবলৈ থৈ দিম। আৰু এইখিনি হৈ মানে আৰু বেলেগ এটা আইটেম তৈয়াৰ কৰিব পৰা হৈয়ে গ'লোঁ, গতিকে ভাতখিনিও ৰেডি কৰি ল'লোঁ। আৰু ভাতখিনিত এয়া আলু দি থৈছিলোঁ বইল হ'বলৈ, আলুখিনি উলিয়াই ইয়াত পিটিকা বনাব পাৰিম, নিমখ, তেল, মিঠাতেল আৰু এয়া পিঁয়াজ, জলকীয়া নিজৰ পৰিমাণ অনুসৰি দি ল'লেই হ'ল, আৰু মোৰ পিটিকা ৰেডি হৈ গ'ল আৰু লগতে ভাত সাজু মোৰ ৰেডি হৈ গ'ল। এতিয়া কওকচোন কেনে পালে মোৰ এই আইডিয়াটো, যিহেতু এতিয়া লকডাউন, বিশেষ শাক পাচলিও নাই, গতিকে ৰহৰ দাইল, দহি কচু, মাটিমাহৰ খাৰ আৰু জলকীয়া, পিঁয়াজ এইখিনি আছে আৰু আলুগুটিৰ পিটিকা, গতিকে মোৰ পাঁচটা আইটেমৰ সেইটো হৈয়ে গ'ল। গতিকে আপোনালোকৰ কিবা কমেণ্ট থাকিলে মোক জনাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু লাইক কৰিবলৈ নাপাহৰিব।